অতি সোনকালে মানে আমি গুড নিউজটো পাম ন। এইটো চাওক নতুনকৈ টেটু এটা বনালে, গাড়ীৰ পাৰ্টি মানে এটা এটা কল খুৱাই দিছে, মানে কল খালে শক্তি শক্তি হয় ন, সেইকাৰণে কল একদম গোটেই চাৰিটা বহি আছো আমি। গুড মৰ্ণিং সকলোকে, নতুন এটা ব্লগলৈ স্বাগতম জনাইছো। আৰু মানে আমি দুইটাই মানে ওলালো, গৌৰৱ ওলালে আৰু মই ৰাতিপুৱা ৰাতিপুৱাই মানে অকণ ফুৰি আহোগে বুলি ভাবিছো, যিহেতু মানে আজি 30 ডিচেম্বৰ হয়, মানে কাইলৈ 31 ডিচেম্বৰ, তাৰপিছত নিউ ইয়াৰ আহি আছে। সেইকাৰণে ভাবিছো এইকেইদিনতে অকণমান ফুৰি লওঁ বুলি ভাবিছো, আৰু বছৰৰ শেষত 2022 চনৰ শেষতে। তো আমি মানে পাৰ হৈ আহি দিছিলো, মানে গৈ আছো মানে মানৱীহঁতৰ ওচৰত, মানে মানৱীহঁতক লগ কৰি লওঁ বুলি ভাবিছো, মানে ডিগবৈ গৈ আছিলো হা। তো পটকে বোলে মানৱীহঁত আগতে আছে বোলে, তাতে মানে গুড নিউজ এটাও আছে তহঁতৰ, সেইকাৰণে মানে সোমাই লগ কৰি যাওঁ বুলি ভাবিছো। আকৌ আমি মানে আমাৰ আগৰ জেগালৈ ঘূৰি গৈছো, মানে পাৰ হৈ আহিছিলো বহুতখিনি জেগা। এইটো কোন বহি আছে বে গাড়ীৰ ভিতৰত, গাড়ীৰ পৰা কোনে এণ্টি মাৰি আছে এইটো? অ' ভাই বেলেগ, আৰু গাড়ীৰ পৰা এণ্টি মাৰিছে। অতি সোনকালে মানে আমি গুড নিউজটো পাম ন, আজিয়ে পাম নেকি, আজিয়ে পাম নেকি, ছেকেণ্ড হেণ্ড গাড়ী না, আজিয়ে গুড নিউজটো পাম নেকি, নেজানো দেই, নয়ন কাই দিয়ে নিদিয়ে, উঠোৱাই দিয়া উঠোৱাই দিয়া, নয়ন কাই দিয়া জানে, সোনকালে আমি পাৰ্টি খাওঁগে আৰু নয়ন দা এফালে, গুড নিউজটো আজি দি দিয়ক, আজি দিবলৈ চেষ্টা কৰিছো, চাওঁ কি হয়। আচলতে মানে এল এনে নতুন গাড়ী এখন লোৱা কথা আছে, এতিয়া কোনখন লয় মানে এতিয়ালৈকে ডিচাইড হোৱা নাই আৰু। এখন মানে আমি এতিয়া টেষ্ট ড্ৰাইভ কৰি, এখনে মানে আমি গোটেইকেইটা টেষ্ট ড্ৰাইভ কৰি আছো, একদম গোটেই চাৰিটা বহি আছো আমি, চলাই ভালে পাইছো বৰ্তমান। আৰু এতিয়া মই মানে হেৰি কৰিছো, আমাৰ ৰিকমেণ্ড কৰিছো মানে বলেও চলেও লওক বুলি কৈছো, আৰু এতিয়া মানে এল্ট'খন টেষ্ট কৰিছে আৰু। আমাৰ এল এনে মানে ধুনীয়াকে গাড়ী এখন মানে বাছি ল'লে, বুকিং হৈ গ'ল নেকি এল এন, তাকে কওঁ কি জানি কওঁ, এতিয়া লং নালাগে, লৈ লোৱা লৈ লোৱা। নতুন বছৰ মানে এবাৰ ধামাকা ভিৰ আহিব, গাড়ী লৈ পুৰা ফুৰিব বুলি ভাবিছে, মানে ছেকেণ্ড হেণ্ড গাড়ী, ছেকেণ্ড হেণ্ড গাড়ী হ'লেও মানে একদম পুৰা, মানে আমিও লগত পুৰা পাৰ্টি চাৰ্টি খাম। তো এতিয়া পাৰ্টিটো এতিয়া খাই লওঁ ন, বুকিং কৰি দিলে মানে সেইকাৰণে পাৰ্টিটো খাই লওঁ বুলি ভাবিছো, কোনফালে খাম হে বলা। তো আমাৰ ৰিকি ভাই মানে টেটু এটা বনালে, চাব দেই, এইটো চাওক নতুনকৈ টেটু এটা বনালে, মানে ইয়াক মানে কৈছিলে মানে এল এনে সূৰ্য ভাই বোলে টেটু বনাই, তোৰ টেটু ষ্টুডি আছে বুলি এইটো বিশ্বাসে নকৰিলে, ই কৈছে ধে ধেমালি কৰি নিধৰিবা বোলে। এতিয়া গৈ কিনে মোৰ লগৰ এটাৰ ওচৰতে মানে টেটু বনাই আহিলেগে, কিন্তু মোৰ ওচৰত নবনালে, মানে কি কম আয়া, বিশ্বাসে নকৰে, মানে মোৰ ক্লাছ ছিক্সৰ পৰা চখ আছিলে টেটু এটা বনাবলে দেই, তো ফাইনেলি মই বনাই ললো, এতিয়া মানে বনালে বনালে, মোৰ ওচৰত নবনালে সেইটোৱে বেয়া লাগিলে, নেক্সট টাইম বনাই ল'ম আৰু, নেক্সট টাইম আছে, তাৰপিছত মোৰ লগৰটোৱে যেতিয়া কৈছে তেতিয়াহে বোলে বিশ্বাস কৰিছে হেনো। এতিয়া যি কি নহওক, আপোনালোকক জনাই দিছো মোৰ টেটু ষ্টুডিঅ' আছে, কোনোবাই যদি টেটু মানে আঁকিবলৈ মোৰ লগত যোগাযোগ কৰিব। আমি এতিয়া মানে পাৰ্টি খাবলৈ যাওঁ, এলেনা মানৱী গৈ আছে বাইকত, আমি তিনিটা গৈ আছো গাড়ীত, মানে এলেনা মানে এছিষ্টেণ্ট, এলেনা এছিষ্টেণ্ট। তো এতিয়া আমি গাড়ী লোৱা পাৰ্টিটো খাই আহোঁ, আমাৰ গাড়ীৰ পাৰ্টি মানে এটা এটা কল খুৱাই দিছে, মানে কল খালে শক্তি শক্তি হয় ন, সেইকাৰণে কল খাই লওঁ, শক্তি হোৱা বস্তু খাব লাগে মানে, সেইকাৰণে লৈ লৈছো, ল ল চিঙা আছে ল, একদম মানে কেনেকৈ দৌৰি আহিছে খোপাটো নিচিনাকৈ, মানে পাৰ্টি দিছে আমাৰ গাড়ী কিনা পাৰ্টি দিছে এলেনে, এইফালে থুকপা খাইছো, থুকপা অকণমান জোল অকণমান দিয়া আকৌ, দিয়া অলপ দিয়া আকৌ, তাৰপিছত এইফালে আমাৰ চুপ আহি গ'ল, চুপ পাৰ্টিটো খাই লওঁ ধুনীয়াকৈ। তো আমি ধুনীয়াকৈ খাই বৈ আহিলোঁ, আৰু এতিয়া আমি ঘৰলৈ যাওঁ, এইফালে এলেনেটো ঘৰলৈ যাবগৈ বুলি ভাবিছে, এইফালে আমাৰ বাইদেউজনী আছে, একদম মানে কি ক'বা আৰু, এই বাইক চাইক ল'লে আমাৰ গাড়ীত নুঠে আজিকালি। তো এতিয়া আমি ঘৰলৈ গৈ থাকোঁ, আৰু ভিডিঅ'টো আজি ইমানখিনিতে সামৰণি মাৰিলোঁ, ধন্যবাদ, টাটা।